So আজি আমি ডিফাৰেনশিয়েল ইকুৱেশ্যন পেপাৰখনৰ এটা অন্য এটা ইম্পৰ্টেণ্ট ৰুল ডিছকাছ কৰিম আৰু সেই ৰুলটো হৈছে তোমালোকে অলৰেডি তোমালোকে লাষ্ট যিটো লাইভ ছেশ্যন আছিলে লাইভ ছেশ্যনটোত তোমালোকে শিকিছিলা যে পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল কেনেদৰে আমি ফাইণ্ড আউট কৰিব পাৰোঁ if we have a given function like sin ax and cos ax তো তাৰ কাৰণে তোমালোকে শিকিছিলা যে কেনেদৰে তোমালোকে সেই ফাংচনটোৰ বাবে সেইবোৰ ফাংচনৰ বাবে তোমালোকে পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল ক্যালকুলেট কৰিবলৈ পাৰিবা ঠিক আছে সো আমি লাষ্ট ভিডিঅ'টোত শিকিছিলোঁ যে যদি যিটো ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কথা কৈছোঁ যে লাইক এনেকুৱা f dy = x টাইপৰ যিবোৰ সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেনশিয়েল ইকুৱেশ্যন হয় উইথ কনষ্টেন্ট কোএফিচিয়েন্ট সো তাৰ বাবে যদি আমাক এই যেটো রাইট হ্যান্ড সাইডৰ নন হোমোজেনিয়াস টার্ম লাইক x = sin ax বা অর cos ax যদি দিয়া থাকে আমি কেনেদৰে আমি তাৰ বাবে পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল আমি ফাইন্ড আউট কৰিব পাৰো ঠিক আছে আৰু এই fd ষ্ট্ৰাকচাৰটো লাইক যদি এনেকুৱা হয় সো phi d স্কয়াৰ ষ্টাইলৰ হয় তেতিয়া হলে আমি যদি এই নন হোমোজেনিয়াস টার্মটো যদি sin ax বা cos ax ফাংচন দিয়া থাকে তেনে হলে আমি ইয়াৰ পৰা আমি কি কৰো just a phi d square জায়গাত আমি d square জায়গাত minus a square ৰিপ্লেস কৰো আৰু a টো কি হয় তোমালোকে গম পাইছা যে এংগলটো যেটো ৰিয়েল নাম্বাৰ দিয়া থাকে এই ৰিয়েল নাম্বাৰটোই হয় সো just d square জায়গাত আমি minus a square আমি ৰিপ্লেস কৰো ঠিক আছে আৰু ইয়াতে তোমালোকে ভাল কৰি চাবা যে ইয়াতে এই ক্ষেত্ৰত তোমালোকে এটা কন্ডিশন ইয়াত ৰেস্ট্ৰিক্ট কৰা থাকে যে provided phi minus a square নন জিৰো হ'ব লাগে ঠিক আছে সো সেই ক্ষেত্ৰত আমি পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল কেনেদৰে ক্যালকুলেট কৰিব লাগে আমি লাষ্ট ভিডিঅ'ত শিকিছিলোঁ সো আজি আমি এই ভিডিঅ'টোত আমি স্পেশালি আজি এই ভিডিঅ'টোত আমি এই যেটো ষ্ট্ৰাকচাৰ হয় এই যেটো ৰুল হয় এই ৰুলটোৰ যেটো এলগৰিথম হয় এই এলগৰিথমটোৰে অন্য এটা পাৰ্ট আছে সেই পাৰ্টটো আমি ডিসকাস কৰিম আৰু সেই পাৰ্টটো হৈছে এটা কন্ডিশন আছে স্পেশাল কন্ডিশন যে phi minus a square = যদি 0 হৈ যায় তেতিয়া হলে এই নন হোমোজেনিয়াস টার্মটোৰ বাবে that means x = যদি sin x বা cos x দিয়া থাকে যদি এই ত্ৰিকোণমিতিক ফাংচন দুটা দিয়া থাকে ইয়াৰ বাবে আমি পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল আমি কেনেদৰে আমি ক্যালকুলেট কৰিব পাৰিম ঠিক আছে সো সেই সম্পৰ্কে আমি আলোচনা কৰিম that means phi যদি d স্কয়াৰ জায়গাত তোমালোকে minus a স্কয়াৰ যদি পুট কৰা তেতিয়া হলে ইকুৱেল টু যদি 0 হৈ যায় তেতিয়া হলে তোমালোকে পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল কেনেদৰে ক্যালকুলেট কৰিবা সো এটা এক্সাম্পল লৈ লওঁ সেই এক্সাম্পলটোৰ জৰিয়তে আমি এই কথাখিনি আমি শিকিব পাৰিম ঠিক আছে সো এই ৰুলটো শিকিব পাৰিম সো কেছটো কি হয় if phi minus a square that is f d square = যদি 0 হৈ যায় তেতিয়া হলে আমি পাৰ্টিকুলাৰ ইণ্টিগ্ৰেল কেনেদৰে ক্যালকুলেট কৰিম যদি আমি f d square টো আমি কনসিডাৰ কৰো লাইক এনেকুৱা ধৰণৰ d square plus a square যদি এই ফাংচনটো আমি কনসিডাৰ কৰি লওঁ that means এই পলিনোমিয়েলটো কনসিডাৰ কৰি লওঁ that means কি হয় একচুয়ালি মই ষ্ট্ৰাকচাৰটো দিছো ডিফাৰেনশিয়েল ইকুৱেশ্যনটো that means f d square y = যদি লাইক sin ax হয় যত f d square কি হয় d square plus a square into y = sin ax যদি হয় তেন্তে হলে আমি আৰু যত তোমালোকে ভালকে তোমালোকে মন কৰা যদি দেখিবা ইয়াতে তোমালোকে যদি phi minus a square that means phi d square যদি ক্যালকুলেট কৰা তো ইয়াত তোমালোকে যদি d square জায়গাত minus a square যদি ৰিপ্লেস কৰা তেতিয়া ইয়াৰ পৰা তোমালোকে কি পাবা যে minus a square plus a square = 0 পাবা ঠিক আছে তোমালোকে ক্লিয়াৰলি দেখা পাইছে ক্যালকুলেশন খিনি সো এতিয়া চোৱা ইয়াতে minus a square plus a square = 0 হ'ব সো এই for this differential equation so for this particular differential equation এই differential equation টো ক্ষেত্ৰত যেটো আমাক quadratic polynomial differential equation এই polynomial দেখা পাই আছে তোমালোকে b square plus a square so এটো আমি as a phi d square বুলি যদি কনসিডাৰ কৰো কি হ'ব d f d square that means phi d square = f d square = d square plus a square হ'ব ঠিক আছে এতিয়া চোৱা ইয়াতে তোমালোকে যদি ভালকে যদি মন কৰা দেখিবা ইয়াতে যদি তোমালোকে এই sin ax ৰ এই a টো যদি তোমালোকে ইয়াতে ৰিপ্লেস কৰি দিয়া তো while calculating the particular integral যদি ইয়াতে তোমালোকে এই d square জায়গাত minus a square পুট কৰি দিয়া কি হ'ব তোমালোকে দেখিছা phi d square
ইকুৱেল টু ফাই মাইনাছ এ স্কোৱাৰ ইকুৱেল টু মাইনাছ এ স্কোৱাৰ প্লাছ এ স্কোৱাৰ ইকুৱেল টু 0 হৈ যায় আৰু এই ক্ষেত্ৰত আমি এতিয়া শিকিম যে কেনেদৰে আমি পাৰ্টিকুলাৰ ইণ্টিগ্ৰেলটো কেলকুলেট কৰিব পাৰোঁ চ' অলৰেডি আমি শিকিছোঁ যে যদিহে ফাই ডি স্কোৱাৰ ডেট মিনছ ফাই মাইনাছ এ স্কোৱাৰ নন জিৰ' যদি হয় কেনেদৰে কেলকুলেট কৰিবলৈ আমি শিকিলোঁ লাষ্ট ভিডিঅ'টোত আমি কি কৰোঁ তাৰ বাবে আমি ডি স্কোৱাৰ জেগাত জাষ্ট আমি মাইনাছ এ স্কোৱাৰ ৰিপ্লেচ কৰি দিওঁ ঠিক আছে তো ৰিপ্লেচ কৰি পেলাই আমি পাৰ্টিকুলাৰ ইণ্টিগ্ৰেলটো কেলকুলেট কৰোঁ বাট ইয়াতে যেতিয়া ফাই মাইনাছ এ স্কোৱাৰ নন জিৰ' হৈ যায় তেতিয়াহ'লে আমি কেনেদৰে কেলকুলেট কৰিম আমি সেই কথাখিনি ভালকৈ শিকিব লাগিব ঠিক আছে চ' পি আই কেনেদৰে কেলকুলেট কৰিম এই ক্ষেত্ৰত তোমালোকে মন কৰিবা চ' পি আই উইল বি ইকুৱেল টু ডি স্কোৱাৰ প্লাছ এ স্কোৱাৰ চাইন এ এক্স তো পি আইটো তোমালোকক কালি লাষ্ট ভিডিঅ'টোতো শিকাইছিলোঁ পি আই ইকুৱেল টু কি হয় 1/f d ইনটু এক্স এই ষ্ট্ৰাকচাৰটোত থাকে ঠিক আছে চ' এতিয়া তোমালোকে ভালকৈ মন কৰিবা ইয়াতে চ' পি আই ইকুৱেল টু 1/f d ঠাইত কি আছে ইয়াতে f ইজ অফ দ্য টাইপ f d ইকুৱেল টু কি হয় ফাই ডি স্কোৱাৰ টাইপৰ আছে তোমালোকে দেখা পাইছা ইয়াত ডি স্কোৱাৰ প্লাছ এ স্কোৱাৰ আছে চাইন এ এক্স আছে চ' ইয়াত তোমালোকে যদি ডি স্কোৱাৰ জেগাত মাইনাছ এ স্কোৱাৰ পুট কৰি দিয়া ফাই ইয়াত ইন দিছ কেছ তোমালোকে মন কৰিবা ইন দিছ কেছ ফাই মাইনাছ এ স্কোৱাৰ ইকুৱেল টু কি হৈ যাব 0 হৈ যাব আৰু এই ক্ষেত্ৰত আমি কেনেদৰে কেলকুলেট কৰিম এতিয়া শিকিম চ' এই কণ্ডিশ্যনটো লৈ পেলাই আমি যিহেতু পি আই কেলকুলেট কৰিব গৈ আছোঁ গতিকে তোমালোকে ভালকৈ মন কৰিবা চ' এই যিখিনি পাৰ্ট মই আজি ডিছকাছ কৰিম বহুত ইম্পৰ্টেণ্ট হয় যদি এক্সামত এনেকুৱা টাইপৰ প্ৰব্লেম আহে তোমালোকে ধুনীয়াকৈ এই জাষ্ট এলগৰিথমটো এপ্লাই কৰি পেলাই তোমালোকে যদি ফাই মাইনাছ এ স্কোৱাৰ ইকুৱেল টু 0 হৈ যায় তেতিয়াহ'লে তোমালোকে পি আই কেলকুলেট কৰিব পাৰিবা যদিহে তোমালোকক নন হোমোজিনিয়াছ টাৰ্মটো এজ এ ট্ৰিগোনমেট্ৰিক ফাংচন চাইন এ এক্স বা কছ এ এক্স দিয়া থাকে ঠিক আছে তো কি পাম আমি তোমালোকে মন কৰিবা ইয়াতে চোৱা এই টাৰ্মটোকে আমি লিখিব পাৰোঁ এনেকৈ লাইক এনেকৈ লিখিব পাৰোঁনে তোমালোকে ভালকৈ চোৱা ইমাজিনেৰী পাৰ্ট অফ আমি এইটো লিখিব পাৰোঁ 1/d স্কোৱাৰ প্লাছ এ স্কোৱাৰ cos ax প্লাছ আয়তা sin ax লিখিব পাৰোঁ চ' পাৰিম চ' ডেফিনেটলি পাৰিম চ' কিয় পাৰিম তোমালোকে ভালকৈ চোৱা তো ইয়াতে তোমালোকে কিয় পাৰিম তোমালোকে নিজেও এইটো কথা ভেৰিফাই কৰি চাব পাৰা যদি তোমালোকে চোৱা মই কৈছোঁ যে দিছ টাৰ্ম ইজ নাথিং বাট দ্য ইমাজিনেৰী পাৰ্ট অফ দিছ টাৰ্ম ডেট ইজ 1/d স্কোৱাৰ এ স্কোৱাৰ cos ax প্লাছ আয়তা sin ax ডেট মিনছ এই টাৰ্মটোৰ যিটো ইমাজিনেৰী পাৰ্ট হয় সেইটোৱে হ'ব এই টাৰ্মটো চ' তোমালোকে যদি ভেৰিফাই কৰা তোমালোকে দেখিবা 1/d স্কোৱাৰ এ স্কোৱাৰে যদি তোমালোকে এই পূৰণ কৰি দিয়া ব্ৰেকেটত থকা টাৰ্মটো দেখিবা ৰিয়েল পাৰ্টটো হ'ব ইয়াতে ৰিয়েল পাৰ্ট কি হ'ব ইয়াতে তোমালোকে ৰিয়েল পাৰ্ট কি হ'ব তোমালোকে চাবা ইয়াতে ৰিয়েল পাৰ্ট কি হ'ব ৰিয়েল পাৰ্ট তোমালোকে 1/d স্কোৱাৰ এ স্কোৱাৰ পূৰণ কৰি ৰিয়েল পাৰ্টটো হ'ব cos ax ডিভাইডেড বাই d স্কোৱাৰ এ স্কোৱাৰ আৰু ইমাজিনেৰী পাৰ্টটো হ'ব ইমাজিনেৰী পাৰ্ট কোনটো হ'ব আয়তাৰ লগত যিটো টাৰ্ম থাকে সেইটো টাৰ্ম হ'ব sin ax ইমাজিনেৰী পাৰ্ট কি হ'ব ইমাজিনেৰী পাৰ্ট হ'ব sin ax ডিভাইডেড বাই d স্কোৱাৰ এ স্কোৱাৰ ঠিক আছে চ' মই লিখিব পাৰোঁ এনেকৈ যে ইমাজিনেৰী পাৰ্ট অফ দিছ টাৰ্ম ইজ ইকুৱেল টু দিছ টাৰ্ম ডেট ইজ 1/d স্কোৱাৰ প্লাছ এ স্কোৱাৰ sin ax ঠিক আছে চ' ধুনীয়াকৈ নোট কৰি যাবা ডেফিনেটলি বুজি পাব ভালকৈ ঠিক আছে চ' লিখি লোৱা তোমালোকে চোৱা এতিয়া তোমালোকে ভালকৈ মন কৰিবা চ' অইলাৰ্ছ ফৰ্ম অফ ইমাজিনেৰী নাম্বাৰ অইলাৰ্ছ ফৰ্ম কি হয় তোমালোকে জানা চোৱা আমি অইলাৰ্ছ ফৰ্মটো আমি কমপ্লেক্স এনালাইচিছত তোমালোকে পঢ়িছা অইলাৰ্ছ ফৰ্ম অফ এ কমপ্লেক্স নাম্বাৰ আমি কেনেকৈ লিখোঁ ই টু দি পাৱাৰ আয়তা এক্স বুলি ক'লে তোমালোকে কি লিখা cos x প্লাছ আয়তা sin x লিখা ৰাইট এতিয়া চোৱা ই টু দি পাৱাৰ আয়তা এ এক্স বুলি যদি কওঁ কি হ'ব ইয়াতে এ এক্সটো এজ এ এংগল ইউজ কৰি পেলাই আমি লিখিব পাৰোঁ cos এ এক্স প্লাছ আয়তা sin এ এক্স হিচাপে লিখিব পাৰোঁ ঠিক আছে ধৰিব পাৰিছা চ' ই টু দি পাৱাৰ আয়তা আই এক্স আমি লিখিব পাৰোঁ cos এ এক্স প্লাছ আয়তা sin এ এক্স লিখিব পাৰোঁ ঠিক আছে চ' এই যিটো কনচেপ্ট হয়
Euler's ফৰ্মৰ that is complex number যেটো Euler's ফৰ্মৰ যেটো কনসেপ্ট হয় এই কনসেপ্টটো যদি আমি ইউজ কৰো এই কনসেপ্টটো ইউজ কৰিবলে আমি ইয়াৰ ঠাইত কি লিখিব পাৰো সো এইখিনি টাৰ্মৰ ক্ষেত্ৰত আমি কি লিখিব পাৰো this is nothing but imaginary part of আমি কি লিখিব পাৰো ভালকে মন কৰিবা 1 by d square plus a square আৰু এই টাৰ্মটোৰ ঠাইত আমি লিখিব পাৰো that means inside the bracket যেটো টাৰ্ম আছে হেটো ঠাইত লিখিব পাৰো by using the Euler's form of complex number আমি ইয়াতে লিখিব পাৰো e to the power iota x লিখিব পাৰো ঠিক আছে এতিয়া চোৱা imaginary part of 1 by d square into e to the power iota x so এটো যেটো লিখিছো ইয়াৰে আমি এই টাৰ্মটো আমি ক্যালকুলেট কৰিব পাৰিলে ultimately আমি pi4 this function sin ax আমি ক্যালকুলেট কৰিব পাৰিম provided condition to কি যেতিয়া phi minus a square equal to 0 হয় ঠিক আছে এতিয়া তোমালোকে ভালকে মন কৰিবা ঠিক আছে এতিয়া আমি খালি 1 by d square a square e to the power iota x calculate কৰি যেটো পাম তাৰে imaginary পাৰ্টটো আমি ক্যালকুলেট কৰি ললে ultimately pi4 this function sin ax when the condition imposed is what phi minus a square equal to 0 হয় ঠিক আছে এতিয়া চোৱা so now ভালকে মন কৰিবা 1 by d square into a square e to the power iota x এতিয়া চোৱা আমি অলৰেডি যেটো ফাৰ্স্ট রুল আছিল আমি ফাৰ্স্ট রুলটো আমি কি শিকিছিলো যে 1 by fd e to the power ax থাকিলে আমি কি কৰো জাস্ট 1 by f of a জাস্ট d জায়গাত আমি কি a to ৰিপ্লেস কৰি দি আমি pi টো আমি ক্যালকুলেট কৰিছিলো ঠিক আছে সো এই রুলটো রুল নাম্বার 1 ত আমি এখিনি পঢ়িছিলো ঠিক আছে এতিয়া চোৱা তোমালোকে এই কনসেপ্টটো ইউজ কৰিম আৰু ইয়াতে চোৱা provided কি আছিল f of a not equal to 0 আছিল ঠিক আছে আৰু আকৌ যদি f of a equal to 0 হৈ যায় তেতিয়া হলে আমি কেনেদৰে পঢ়িছিলো আমি কেনেদৰে ক্যালকুলেট কৰিছিলো তাৰ বাবে আমি কি কৰিছিলো ভালকে মনত পেলাই দিছো অকমান যে যদি f of a equal to যদি 0 হৈ যায় তেতিয়া আমি কি কৰিছিলো এটা রুল আছে সেই রুলটো এতিয়া মই ভালকে একচুয়ালি সেই রুলটো মই দিয়া নাছিলো ষ্টিল মই আজি ভিডিওটো জৰিয়তে সেই রুলটো প্ৰভাইড কৰি দিম যেতিয়া f of a যেতিয়া এই ডিনোমিনেটৰ টাৰ্মটো f of a to 0 হৈ যায় তেতিয়া আমি কি কৰো e to the power ax টো আমি লেফট হ্যান্ড সাইডত লৈ আনো দেন আমি লিখো f of a into 1 কৰি দিম দ্যাট মিন্স মই এটো অলপ ভালকে স্পেসিফাই কৰি লিখি দিম তেতিয়া বেছি তোমালোক বুজিবলৈ সুবিধা হ'ব সোৱা কথাটো কেনেকুৱা ধৰণৰ তোমালোকে ভালকে মন কৰিবা যদি আমাক pi উলিয়াব দিয়ে লাইক যদি স্ট্ৰাকচাৰটো pi তোমালোকক যদি দিয়া থাকে pi4 এ ফাংশন pi4 the function কোনটো হয় ভালকে মন কৰিবা যে v into e to the power ax যদি হয় তো আমি v into a to the power ax থাকিলে আমি pi কেনেদৰে ক্যালকুলেট কৰো সো সেই কথাটো আগতে কৈ ল'ব লাগিব তেতিয়া এই বস্তুটো তোমালোকে ভালদৰে বুজি পাবা ঠিক আছে সো এনেকুৱা ক্ষেত্ৰত আমি pi কেনেদৰে ক্যালকুলেট কৰো সো ফার্স্ট কেসটো হৈছে যদি f of a that means ইয়াতে f of a means কি d জায়গাত a পুট কৰি যদি not equal to 0 পাই যাও জাস্ট আমি d জায়গাত a পুট কৰি দিলে আলটিমেটলি pi টো ওলাই যাব বাট যদি f of a equal to যদি 0 হৈ যায় that means d জায়গাত a পুট কৰিলে যদি f of a equal to যদি 0 হৈ যায় তেতিয়া আমি কি কৰো e to the power ax to left hand side লৈ আনো and v to right hand side ৰাখো আৰু তলত লিখো f of d plus a কৰি পেলাই তাৰ পাছত কি কৰো ইয়াতে ইয়াৰ পাছত আমি কি কৰো বলক মই কৈ দিছো ইয়াৰ পাছত আমি এই জিৰো তলৰ ডিনোমিনেটৰ টাৰ্ম থাকে দ্যাট মিন্স এই ফাংশনটো মন কৰিবা f of d plus a যেটো টাৰ্ম আছে সেই টাৰ্মটোক আমি বাইনোমিয়াল যেটো ফৰ্মুলা হয় দ্যাট মিন্স x plus a whole to the power -1 যেটো বাইনোমিয়াল এক্সপানশন হয় হেতু ইউজ কৰি পেলাই ফাইনালি আমি এই টাৰ্মটো ক্যালকুলেট কৰো দ্যাট মিন্স 1 by f of d plus a into v আমি ক্যালকুলেট কৰো ঠিক আছে সো এই কনসেপ্টটো ইউজ কৰি পেলাই আমি এতিয়া 1 by d square into a square e to the power iota ax আমি ফাইন্ড আউট কৰিম ঠিক আছে সো এতিয়া চোৱা এতিয়া তোমালোকে চোৱা ইয়াতে যেটো ডিনোমিনেটৰ টাৰ্ম হয় phi d square কি দিয়া আছে ইয়াতে d square plus a square আছে ঠিক আছে এতিয়া তোমালোকে যদি e to the power iota into a to যদি পুট কৰি দিয়া iota into a তো d জায়গাত যদি পুট কৰি দিয়া তোমালোকে কি পাবা minus iota a square
হোল স্কোয়ার প্লাস এ স্কোয়ার আলটিমেটলি কি হব মাইনাস এ স্কোয়ার প্লাস এ স্কোয়ার ইকুয়াল টু আলটিমেটলি 0 হ'ব ঠিক আছে যদি 0 হয় ভালকে মন কৰিবা যদি 0 হৈ যায় তো আমি কি ইউজ কৰোঁ অলপ আগতে যেটো ফৰ্মুলা কথা ক'লো যেটো ট্ৰিকৰ কথা ক'লো সেই ট্ৰিকটো ইউজ কৰিম সো সেই ট্ৰিকটো ইউজ কৰি পেলাই কি কৰিম সো ইয়াতে সেই ভি ফাংচনটো যদি নাই f of d e to the power ax into v এই যদিও ইয়াত ভি ফাংচনটো নাই আমি ইয়াতে কনস্ট্ৰাক্ট কৰি ল'ব পাৰো ইয়াতে একো নাই যদিও আমি 1 এটা লিখি ল'ব পাৰো ৰাইট ঠিক আছে তো 1 টো লিখি লৈ পেলাই এজ এ ভি হিচাপে ট্ৰিট কৰি আমি e to the power iota into ax লিখিব পাৰো ঠিক আছে তেতিয়া কি কৰো আমি যদি 0 হৈ যায় e to the power ax তো আমি লেফট হ্যান্ড সাইডত লৈ আনো আৰু v টো ৰাইট হ্যান্ড সাইডত ৰাখি দিও f 1 by fd ঠিক আছে সো ইয়াতে 1 by d square into a square লিখি ললো দেন আমি লিখি ললো into 1 এটা কি কৰিব লাগিব সো এটা কি কৰিব লাগিব ভালকে মন কৰা সো এতিয়া তোমালোকে মন কৰিবা যে e to the power iota a into x 1 by এটা d জায়গাত আমি কি ৰিপ্লেস কৰো আমি অলপ আগতে দেখাইছিলো f of d plus a ৰে আমি ৰিপ্লেস কৰো d জায়গাত d plus a ৰে ৰিপ্লেস কৰো সো ইয়াতে d plus a ইয়াত a কি হয় ইয়াতে e to the power ax কি হৈছে ইয়াতে a হৈ আছে iota a ৰাইট সো d জায়গাত আমি কি লিখিম d plus iota into a whole square plus a square into v জায়গাত আমি 1 লিখিছো সো ইয়াৰ পাছত আমি কি পাম তোমালোকে মন কৰা e to the power iota into a into x সো 1 by সো এটো যদি a plus b whole square ফৰ্মুলা ব্ৰেক কৰি দিয়া সো তোমালোকে আলটিমেটলি কি পাবা ইয়াৰ পৰা সো ইয়াৰ পৰা পাবা তোমালোকে কি যে d square plus twice iota into a minus a square plus a square into 1 so a square will be cancel out so ইয়াৰ পৰা কি পাবা নেক্সট তোমালোকে ভালকে চোৱা সো ইয়াৰ পৰা কি পাবা সো এখিনি মুছি দিছো তোমালোকে লিখি লবা ধুনিয়াকে সো ভিডিওটো এনিও যদিও লাইভ আইছো তো মই আপলোড কৰি দিম পাবলিক কৰি দিম তোমালোকে তাৰ পৰা ধুনিয়াকে লিখি লব পাৰিবা সো ইয়াৰ পৰা কি পাবা তোমালোকে সো নেক্সট স্টেপত কি আহিব e to the power iota into ax into 1 by so d square into এটা d এটা থাকি গল so 2 into iota ad so a plus b whole square formula ভাগিল আৰু so a square minus a square cancel গল তো আলটিমেটলি ইয়াৰ পৰা e to the power iota ax so এখিনি সিম্পল ক্যালকুলেশন so d এটা কমন লব পাৰো d plus iota a into 1 এতিয়া চোৱা লাস্ট কমন ক্যালকুলেশন বাকি আছে তো আলটিমেটলি আমি pi to achieve কৰিম গৈ for the particular function sin ax when the condition imposed is phi minus a square equal to 0 so saba ইয়াৰ পাছত কি পাম এতিয়া চোৱা 1 by d into d plus twice iota into a এটা 1 ৰ জায়গাত আমি কি লিখিব পাৰো e to the power 0 into x লিখিব পাৰো ঠিক আছে এতিয়া চোৱা যেটো আমি ফার্স্ট রুল শিকিছিলো যে e to the power ax 1 by f of d যেতিয়া f of a not equal to 0 হয় তেতিয়া হলে আমি কি কৰো জাস্ট এই f d জায়গাত f of a পুট কৰি দিও e to the power x তো ইয়াত আমি এই টার্মটো চোৱা অকল যদি মই এই টার্মটো কনসিডারেশন কৰো দ্যাট মিন্স 1 by d plus 2 iota a e to the power 0x এটা তোমালোকে যদি d জায়গাত 0 পুট কৰি দিয়া তো f of a নন 0 হৈ যাব সো ইয়াতে কি পাম iota a into x into কি হ'ব 1 by d আৰু ইয়াতে আহিব কি জাস্ট d জায়গাত 0 পুট কৰি দিয়া টুৱাইস iota into a e to the power 0 into x হৈ যাব ঠিক আছে সো এতিয়া আলটিমেটলি আমি pi টো পাই যাম তো ফাইনাল স্টেপত আহি আমি উপস্থিত হৈছোই সো ইয়াৰ পৰা আমি কি পাম চোৱা e to the power iota ax into 1 by d into twice iota into a into e to the power 0x means again কি লিখিব পাৰো 1 লিখিব পাৰো এটা চোৱা e to the power iota ax divided by twice iota into a ঠিক আছে এটো কনস্ট্যান্ট টার্ম হিচাপে আমি একেলগে ৰাখি দিলো e to the power iota x divided by twice i to 1 by d বাহিৰত আনি দিলো 1 by d into 1 এটা চোৱা 1 by d মানে কি হয় চোৱা আমি জানো যে d ইকুয়াল টু হয় एक्चुअली d dx হয় ঠিক আছে সো ইয়াৰ ৰেসিপ্ৰোকেল টো হলে কি হ'ব সো ইয়াৰ উল্টাটো কি কও যে ডিফারেন্সিয়েশন উল্টাটো ইন্টিগ্রেশন বুলি কও সো 1 by d বুলি কোৱা লগে ইয়াতে তোমালোকে বুজিব লাগিব ইন্টিগ্রেশন কৰা হৈছে ঠিক আছে ইন্টিগ্রেশন অফ 1
বুলি কোৱাৰ লগে 1/d into 1 বুলি কোৱাৰ লগে 1 into dx বুলি কোৱাৰ লগে তোমালোকে কি ক'বা সো ইন্টিগ্ৰেশন অফ dx কৰাৰ লগে কিমান পাম আমি ফাইনালি x পাম ৰাইট সো 1/d into 1 কি হ'ব x হ'ব সো x into e to the power iota ax divided by twice I ঠিক আছে সো ইয়াৰ পাছত তোমালোকে চোৱা ইয়াৰ পাছত আৰু অলপ যদি আমি সিম্পলিফাই কৰো ইয়াৰ পাছত কি পাম x divided by twice iota a e to the power iota ax অৰ্থাৎ আমি লিখিব পাৰো Euler's form ইউজ কৰি cos ax plus iota sin x তো ইয়াৰ পাছত আমি এই x divided by twice iota a আমি এই টাৰ্মটো যদি আমি মাল্টিপ্লাই কৰি দিও আলটিমেটলি আমি কি পাম তোমালোকে ভালকে মন কৰিবা ইয়াৰ পৰা আমি পাম কি x divided by twice iota a into cos ax plus iota iota cancel হৈ যাব সেকেন্ড টার্মটোৰ লগত মাল্টিপ্লাই কৰিলে x divided by twice a sin ax হৈ যাব ঠিক আছে এটা চোৱা iota 1 by iota মানে কি হয় minus iota x divided by twice a cos ax হৈ গল plus x divided by 2a sin ax হৈ গল সো আমি আলটিমেটলি কি পালো কি সো আলটিমেটলি আমি পালো কি 1 by d square plus a square into e to the power iota ax অর্থাৎ আমি কি পালো গৈ সো এই টার্মটো পালো ঠিক আছে minus iota x by 2a cos ax x by 2a sin ax পালো ঠিক আছে এতিয়া তোমালোকে ইয়াতে মন কৰিব লগা ইম্পৰ্টেন্ট এটা কথা সো আমাক লাগে কি তো pi4 কি লাগে 1 by d square into a square sin ax লাগে আৰু যত কন্ডিশনটো কি ইম্পোজ কৰা আছিল যে phi minus a square equal to যদি 0 হয় সো এই ক্ষেত্ৰত আমি কি কৈছিলো যে this pi is nothing but the imaginary part of so imaginary part of কি হয় সো লিখিলো আৰু তোমালোকে সহজ হয় সহজভাৱে বুজিবলৈ বস্তুবোৰ ট্রাই কৰিবা মই ইন ডিটেইলস এক্সপ্লেইন কৰি দিছো তোমালোকক ঠিক আছে তো এটো কি আছিল ইমাজিনাৰী পাৰ্ট অফ কি আছিল দিস ইজ নাথিং বাট ইমাজিনাৰী পাৰ্ট অফ 1 by d square plus a square e to the power iota x আছিল ঠিক আছে সো এখিনি এক্সপ্লেইন কৰিছিলো সো ইমাজিনাৰী পাৰ্ট অফ 1 by d square into e to the power ax এটা সো 1 by d square a square e to the power iota ax মানে আমি কি পাইছো minus iota x by 2a cos x plus x by 2a sin x so এই টার্মটোৰ ইয়াতে ইকুয়াল টু আমি পাইছো এই টার্মটো আৰু ইয়াতে ইমাজিনাৰী পার্ট কি আছে minus iota লগত যেটো টার্ম থাকে সো হেতু টার্মটো কি আছে minus x by 2a cos x so ইয়াৰ পৰা তোমালোকে কি পাবা গটিকে pi4 1 by d square a square sin x is nothing but imaginary part of 1 by d square x e to the power iota x and which is nothing but minus x divided by twice a cos x পাবা ঠিক আছে সো এনেকৈ আমি যেতিয়া এই কন্ডিশনটো ইম্পোজ কৰা থাকে phi a square equal to 0 দিয়া থাকে সেই ক্ষেত্ৰত আমি pi ক্যালকুলেট কৰিব পাৰো sin ax ফাংচনটোৰ বাবে ঠিক আছে সো নেক্সট ভিডিওত যেটো আমি ভিডিও আকৌ সো আই হোপ তোমালোকে ক্লিয়াৰলি ধৰিব পাৰিছা সো নেক্সট আমি ভিডিওটোত আমি cos ax ৰ বাবে আমি কেনেদৰে আমি pi আমি ক্যালকুলেট কৰিব পাৰো সো সেই সম্পৰ্কে আমি আলোচনা কৰিম ঠিক আছে সো আজি এই ভিডিওটোতে এই ভিডিওটোৰ জৰিয়তে আমি কি শিকিলো সো আমি শিকিলো যে আমি যেতিয়া sin ax বা cos ax আমি দিয়া থাকিলে আমি কেনেদৰে আমি pi ক্যালকুলেট কৰিব পাৰো আজি বাস আমি sin ax ৰ কাৰণে শিকিলো ঠিক আছে pi কেনেদৰে ক্যালকুলেট কৰিব লাগে যদি এই ডিনোমিনেটৰ টাৰ্মটো দ্যাট মিন্স phi minus a square equal to যদি 0 হৈ যায় ঠিক আছে আমি নেক্সট ভিডিওটোত আমি cos ax যদি দিয়া থাকে তেতিয়া হলে আমি কেনেদৰে pi ক্যালকুলেট কৰিব লাগে সেই সম্পৰ্কে আলোচনা কৰিম আৰু এই ফৰ্মুলাটো তোমালোকে অলপ যত্ন কৰি মনত ৰাখিবলৈ ট্রাই কৰিবা সো পৰীক্ষাত তেতিয়া উইদিন এ শৰ্ট টাইম তোমালোকে pi ক্যালকুলেট কৰাৰ কাৰণে তোমালোকৰ বাবে সুবিধা হৈ যাব যদি sin x দিয়া থাকে ফাংচনটো আৰু তোমালোকে এই sin x ৰ a ভ্যালুটো যদি d স্কয়াৰ জেগাত -a স্কয়াৰ যে পুট কৰি পেলাই তোমালোকে phi of a minus a square equal to 0 পাই যা তেতিয়া হলে তৎক্ষণাত যদি মনত থাকে তোমালোকে যে
sin xৰ বাবে আমি কি পাওঁ pi টো 1/d স্কয়াৰ f of d স্কয়াৰ sin x দিয়া থাকিলে আমি পাওঁ কি -x/2a cos x that is imaginary part of this term that is 1/d square a square e to the by x গতিকে যদি মনত থাকে তেতিয়া হলে তোমালোকে ইজিলি আলটিমেটলি তোমালোকে ভ্যালু কিটা পুট কৰি পেলাই ইজিলি ভ্যালু মানে তোমালোকে pi টো ক্যালকুলেট কৰিব পাৰিবা ঠিক আছে সো আই হোপ তোমালোকে ভিডিওটো চাই ভাল পাবা আৰু বস্তু কনসেপ্টবোৰ ক্লিয়াৰ হ'ব তোমালোকক নেক্সট ভিডিওত লগ পাম আকৌ আৰু কিছুমান ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ কোৱেশ্চনছ লৈ সো চেনেলটো চাই থাকিবা যিমান পৰা সাবস্ক্ৰাইব কৰিবা আৰু ভিডিওছবোৰ শেয়াৰ কৰিবা ঠিক আছে